তেজপুৰৰ বাবে এটা গৌৰৱৰ কথা কাৰণ তেজপুৰত টুৰিষ্টৰ ইনিও টুৰিষ্ট আহি থাকে বেছিকৈ আৰু এটা ইয়ালৈ সংযোজন হৈছে যোৱা বছৰৰ পৰা এইটো যিটো আমাৰ বোটিং ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা কৰা হৈছে কাজিৰঙা হস্ত যোজনৰ পৰা ইয়াত বিশেষকৈ আপোনাৰ সুন্দৰ চিন আছে আপোনাৰ পশ্চিমত বেলি মাৰ যোৱাটো পাব লগতে আপুনি বোটিং কৰিব পাব আপুনি ডলফিন শিশু দেখা পাব লগে লগে ভোমৰাগুৰি এটা পাহাৰ আছে এইটো এটা বৰ সুন্দৰ পৰিৱেশ ইয়াত মানুহ যেতিয়া আহিব যেতিয়া পৰ্যবেক্ষণ কৰিব দেখিব চাব বহুত ভাল পাব আৰু ৰাইজলৈ আমাৰ অনুৰোধ আহক তেজপুৰ চাওক আপোনালোকে এবাৰ উপভোগ কৰক নেশ্যনেল পাৰ্ক এণ্ড টাইগাৰ ৰিজাৰ্ভ তালত থকা ভোমৰাগুৰিত ৰিভাৰ টুৰিজমৰ মানে আমি ইনাগ্ৰেশ্যন কৰা হৈছে যোৱা বছৰ প্ৰথমবাৰ আমি আৰম্ভ কৰিছোঁ যাতে ভাল ৰেছপঞ্চ হৈছে মেইনলি আমাৰ ভোমৰাগুৰি বৰচপুৰি আৰাউণ্ড 23,000 যোৱাবাৰ এইটো ইয়াত মানে আমি ৰিচিভ কৰা হৈছে আৰু এইবাৰ আমি অহা ৰাখিছোঁ যোৱা বছৰ কেইটা ভাল ৰেছপঞ্চ হ'ব বুলি ইয়াৰে মেজৰ এট্ৰেকশ্যন সেইটো আছে এইটো ডলফিন চাইটি আৰু এইটো ছানছেট ইয়াৰে সন্ধিয়াত মানে খুব ভালকৈ দেখা পায় আৰু বৰ্তমান মানে এইটো আৰু এটা নতুন দলং ভোমৰাগুৰিত এইটো হৈ আছে এইটো দুয়োটা দলং ইয়াতে এইটো চাব পাৰে আৰু ওচৰত মানে এইটো ভোমৰাগুৰি ৰিজাৰ্ভ ফৰেষ্ট আছে আৰু এইটো তেজপুৰ টাউন তাতে ভালেমান এইটো মন্দিৰ এইটো আছে এইটো তেজপুৰ যদি আহিলে আপোনালোকে এইটো চাব কাৰণে এপাৰ্ট ফ্ৰম তেজপুৰ টাউন ভোমৰাগুৰি এটা হাই টুৰিজমেণ্ট এৰিয়া তো আশা ৰাখিছোঁ মানে এইটো আপোনালোকে কেনেধৰণে এইটো মেইনলি আমাৰ এইটো কাজিৰঙাৰ কহৰা আৰু বাগৰি আমি প্ৰমোট কৰিছোঁ তেনেধৰণে মানে এইটো বাগৰি মানে এইটো অকলে মিলি আমি ভোমৰাগুৰি আমি প্ৰমোট কৰিব পাৰিম ভোমৰাগুৰি আজি এটা পৰ্যটনথলী হিচাপে আজি উদ্বোধন কৰা হৈছে এই পৰ্যটনথলীৰ পৰা যিকোনো পৰ্যটকে যিকোনো ব্যক্তিয়ে যিকোনো পৰিয়ালে নাৱত উঠি নৌকা বিহাৰ কৰিব পাৰিব এই নৌকা বিহাৰ কৰাৰ লগতে ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য ভোমৰাগুৰি যি ভাৰ্জিন ফৰেষ্ট সেই ফৰেষ্ট উপভোগ কৰাৰ দৃশ্য উপভোগ কৰাৰ লগতে এই ভোমৰাগুৰি কাষতে জীয়াভৰি নদীখন আহি লগ লাগিছে ব্ৰহ্মপুত্ৰত লুইতত সেইটো উপভোগ কৰিব পাৰিব আৰু এই নৌকা বিহাৰে ইফালে শিলঘাট ভোমৰাগুৰি তেজপুৰৰ গণেশঘাট আৰু দক্ষিণ পাৰৰ বুঢ়াচাপৰি লাওখোৱা এই অঞ্চল সামৰি লৈছে এই দৃশ্য চাবৰ কাৰণে যোৱাবাৰ প্ৰায় 15,000 নে 23,000 মানে আহিছিল পৰ্যটক আমি আশা ৰাখিছোঁ এইবাৰ 1,00,000তকৈ ওপৰত পৰ্যটকে আহি এই দৃশ্য উপভোগ কৰিব পাৰিব আৰু মই সকলো অসমৰ ৰাইজক অনুৰোধ কৰিম যে ভোমৰাগুৰিলৈ আহক আৰু প্ৰাকৃতিক দৃশ্য উপভোগ কৰক।